নমস্কার বন্ধুসকল, বিন্দাস নিউজলৈ আপোনাক পুনৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু ভিডিঅ'টি চোৱাৰ আগত আপুনি যদি মোৰ চেনেলত প্ৰথমবাৰলৈকে আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰিব। আৰু যিহেতু এছাম ছেক্ৰেটেৰিয়েটৰ ৰিক্ৰুইটমেণ্টৰ ইয়াতে পোষ্ট আহিছে 2022 চনৰ 44টা পোষ্ট আৰু নেম অফ পোষ্ট ষ্টেনোগ্ৰাফাৰ গ্ৰেড 1 44টা পোষ্ট আছে ইয়াতে। তাৰপিছতে আৰু কোন ইউআৰত কিমান আছে, ও বি চিত কিমান আছে আপোনালোক জনাবলৈ চেষ্টা কৰিম। ইউআৰত আছে 12টা, তাৰপিছত আছে ও বি চি এম ও বি চি 11টা, এছ চিৰ কাৰণে আছে 3টা, এছ টি পিৰ কাৰণে আছে 4টা, এছ টি এইচৰ কাৰণে আছে 2টা, ই ডব্লিউ এছৰ কাৰণে আছে 2টা। আৰু আপোনালোকে ধুনীয়াকৈ আপোনালোকে এপ্লাইটো কৰি লওক। আৰু আৰু যিহেতু পে স্কেল ইয়াতে দেখা পাইছে আপোনালোকে, পে স্কেলটো বঢ়িয়া আৰু এজ লিমিট ইয়াতে ধৰি দিছে 21ৰ পৰা 38 বছৰলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব। আৰু ৰিলেক্সটো দিছে আৰু এছ টি এছ চি এছ টি পি এছ টি এইচ 5 বছৰ দিছে। আৰু তাৰপিছত দিছে এম ও বি চি, ও বি চিৰ কাৰণে 3 বছৰ আৰু পি ডব্লিউ বি ডিৰ কাৰণে 10 বছৰ দিছে। আৰু আপোনালোকে ধুনীয়াকৈ আপোনালোকে অনলাইনটো কৰি লওক। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে ইয়াতে, আপোনালোকে ডিগ্ৰী কমপ্লিট কৰিব লাগিব, ডিগ্ৰী গ্ৰেজুৱেশ্যন হ'ব লাগিব আপোনালোকৰ, পাছ ডিগ্ৰী এক্সামিনেশ্যন কোৱালিফিকেশ্যন এক্সামিনেশ্যন আপোনালোকে পাছ কৰিব লাগিব। তাৰপিছতে আপোনালোকৰ ইয়াতে ফিজ কিমানখিনি কাটিব লাগে, এপ্লিকেশ্যন ফিজ আছে জেনেৰেল আৰু ই ডব্লিউ এছৰ কাৰণে 285 টকা, আৰু এছ টি এছ চি ও বি চি এম ও বি চিৰ কাৰণে আছে 185 টকা, আৰু বি পি এল কাৰ্ড থাকিলে আপোনালোকে 35 টকাতে কাটিব পাৰিব, আৰু পি ডব্লিউ বি ডিৰ কাৰণে আপোনালোকে 35 টকাত কাটিব পাৰিব। বৰ্তমান আপোনালোকে পে'মেণ্টটো আপোনালোকে অনলাইনত দিব লাগিব, তাৰপিছতে আপোনালোকে ধুনীয়াকৈ অনলাইনটো কৰক। আৰু ইয়াৰে ষ্টাৰ্টিং ডেট হৈছে 16 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে যোৱাকালিৰ পৰা, আৰু যিহেতু আজি 17 তাৰিখ আৰু লাষ্ট ডেট 16 জানুৱাৰীলৈকে 2022 চনলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব। আৰু লাষ্ট ডেট পে'মেণ্টটো কিন্তু 18 তাৰিখলৈকে আছে। 18 তাৰিখৰ যদি পিছত আপুনি পে'মেণ্ট কৰে তেতিয়াহ'লে আপোনাৰ পে'মেণ্টটো কাটা নাযাব। আৰু ধুনীয়াকৈ আপোনালোকে অনলাইনটো কৰক, আৰু আশা কৰোঁ সকলোৱে অনলাইনটো কৰিব বুলি। আৰু আপোনালোকে যদি গ্ৰেজুৱেশ্যন কৰিছে তেনেহ'লে অনলাইনটো কৰক। আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ইমান এটা সমাপ্ত কৰিছোঁ। জয় অসম।